Punar banar kobolot porise Gualpara jilar Jaleswar. Silar bhitat Sigamathari Brahmaputra pani khumai jalabagna korise bohu gao. Batpot banot burjua Tulunga Nayare solise jatayot. Ei drishyo ami dekhuaisu. Silar bhitat Sigamathari khumaise pani ar tar poriprekhito dekhibole pua goise Batpot banot burjua Tulunga Nayare etia jatayat koribologia hoise sthaniyo goyai. Aro ei muhurtot amak aro sobishesh khobor dibo amar sangbadik Udit Narayan Kolitai. Pai punor banor copolot Gualparar Brihottor Jaleswar Onsol aru Brihottor Jaleswar Onsolot je pani asolote phayabah rup lua dekha porilikhit hoise aru ei muhurtot moi Jaleswaror je Lokhipur Jaleswar Hongdogi Gorkhaptani porthot asu aru ami nislopoto hokolok dekhoisu ei drishyo nislopoto khole dekhibole bise eya hoise Gualparar je Jaleswar Lokhipur Hongdogi Gorkhaptani porthot drishyo aru bigoto julai mahor 6 tarikhe je silar bhita mothauri singisile hei mothauri sigar polot Brihottor Jaleswar Onsolor hotatek gao banor kobolot porisile aru tar pisot jasas promat je ban poristhiti kisu unnato hoisil jodio punor je Brahmaputra pani briddhi hoat enadore pani asolote burai pelaiche Brihottor eleka ami dekhoisu nislapor dokholok ei muhurtot aru nikhar bhagot enadore pani briddhir polot Brihottor Jaleswar Onsolor bohu gao pani tol kobolot porise ei muhurtot dekhibole hoise nislapor dokholok ei hoise Gualpara Jaleswaror onsolor drishyo dekhoisu aru Jaleswar Lokhipur Hongjogi Gorkhaptani pot itimothe burai pelaiche jar polot jatayat sampurnope byahot hoa porilokkhito hoise aru eta kotha ullekh koribo lagibo je Jaleswaror silar bhitor থকা মঠৰি বিগত জুলাই মাহত সেঙি নিয়াৰ ফলত বৃহত্তৰ অঞ্চলটোৰ যে হঠাৎ গাঁও আচলতে বানৰ কবলত পৰিছিলে আৰু বহু লোকৰ ঘৰ বাৰী মানে উটুৱাই লৈ গৈছিলে আৰু তাৰ পিছত পানী কিছু উন্নত হৈছিল যদিও কিন্তু হঠাৎ যোৱা নিশা পানী বৃদ্ধি হোৱাৰ ফলত পুনৰ বানৰ কবলত পৰিছে বৃহত্তৰ জলেশ্বৰ অঞ্চল আমি এই মুহূৰ্তত দৃষ্টিপট সকলক জলেশ্বৰ অঞ্চলৰ দৃশ্য দেখুৱাইছো আৰু দেখা গৈছে এফালৰ পৰা যে পানী উটুৱাই লৈ গৈছে আৰু দেখা গৈছে এনেদৰে ৰাস্তা বাটপথ আসলতে পানীয়ে বুড়াই পেলাইছে বহু গাও ইতিমধ্যে পানীর কবলত পৰিছে পুনৰ আমি এই মুহূৰ্তত গোৱালপাৰা জলেশ্বৰ অঞ্চলৰ দৃশ্য দেখিছো নিস্তাপত সকলক আৰু ইয়াৰ মূলত হৈছে যে শিলাৰ ভিটা মঠাউৰি বিগত জুলাই মাহৰ 6 তাৰিখে শিলাৰ ভিটা মঠাউৰি সিঙি নিয়াৰ ফলত বৃহত্তৰ জলেশ্বৰ অঞ্চলত এক প্ৰকাৰ হাহাকাৰময় পৰিৱেশ সৃষ্টি হৈছে আৰু বান বিধ্বস্ত জলেশ্বৰত বিগত কিছুদিন ধৰে পানী কিছু উন্নত হৈছে যদিও কিন্তু হঠাৎ যোৱা নিশা ব্ৰহ্মপুত্ৰ পানী বৃদ্ধি পোৱাত পুনৰ বানৰ কবলত পৰিছে বৃহত্তৰ জলেশ্বৰ অঞ্চল আৰু ইতিমধ্যে যি কুৰিখনতকৈ অধিক গাঁও পুনৰ বানৰ কবলত পৰিছে বহু বাটপথ ইতিমধ্যে বুৰাই পেলাইছে ব্ৰহ্মপুত্ৰ বাৰণী পানীয়ে আৰু মোৰ লগত যথেষ্ট সংখ্যক লোক উপস্থিত আছে মই কথা পাতি মই আপোনাক কৈছিলোঁ দাদা পুনৰ বানৰ কবলত পৰিল জলেশ্বৰ কি ক'ব আমাৰ শিলাৰ ভিটা কাঠৰি যিটো মাথাউৰি আছিলে সেইটো সিঙাৰ ফলত আজি আমাৰ জলেশ্বৰ সমষ্টিত মানে কি শতাধিক গাঁও আমাৰ প্লাবিত হৈ আছে বানপানীত প্লাবিত হৈ আছে আজি আমাৰ জলেশ্বৰ লক্ষীপুৰৰ মূল পথ যিটো গৰকাপ্তানী পথ আছিলে এই পথখনো মানে এই পানীত মানে কি কয় বুৰ গৈছে কেতিয়াবা কটবা কটবা কঁকাল পানী হৈছে আঁঠু পানী হৈছে আজি আমাৰ ৰাইজৰ মানে কি অহা যোৱাৰ মানে মূল মানে কি হৈছে আমাৰ নাৱেৰে অহা যোৱা কৰিব লগা হৈছে নাও আমাৰ মাজে মধ্যে দুটা এটাকৈ দুৰ্ঘটনা ঘটি আছে আমাৰ দুৰ্দশাৰ অন্ত পৰা নাই আৰু যিমান দিনলৈকে মাথাউৰি নহ'ব আমাৰ এই জলেশ্বৰ সমষ্টিৰ মানুহৰ মানে কি দুৰ্দশা কেতিয়াও নকমে হয় যিমান দিনলৈকে চিলাৰ ভিতৰত মাথাউৰি আচলতে নিৰ্মাণ কৰা নহ'ব কিন্তু তেতিয়ালৈকে জলেশ্বৰৰ যে দুৰ্দশা সেই দুৰ্দশাৰ অন্ত নপৰিব হয় নিশ্চয়কৈ আৰু এই মুহূৰ্তত আমি জলেশ্বৰৰ পৰিৱেশ দেখুৱাইছো নিশ্চয় ক্ৰমাৎ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ আপোনাক ধন্যবাদ জনাইছো